আকৌ বিশ্ব অভিলেখ গঢ়িব অসমে। বিহুৰে বিশ্বচীনৰ পিছত এইবাৰ দিহানাম হৰিনামৰ ধ্বনিৰে মুখৰিত হৈছে ৰাজ্য। আইসকলৰ প্ৰস্তুতি চলিছে তুংগত। চাৰিওফালে কেৱল শুনা গৈছে ৰৈ ৰৈ ধেমালি কৰে বনমালী। নাগাৰা তাল আৰু আইসকলৰ হাতৰ চাপৰিৰে মুখৰিত হৈছে ৰাজ্যৰ আকাশ বতাহ। অসম ধেমাজি জিলাৰ সাংস্কৃতিময় সভানেত্ৰী হৈ আমি একেলগে আমাৰ ধেমাজি জিলাৰ পৰা 26 মহিলা আমি তাত গৈ বিশ্ব ৰেকৰ্ডৰ কাৰণে আমি সাজু হৈছোঁ। আমাৰ আইসকলৰ উৎসাহ উদ্দীপনা আমাৰ যিদৰে সহায় সহযোগিতা আগবঢ়াইছে আমি নথৈ আনন্দিত হৈছোঁ। আমি এই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যে আমি সুকলমে গৈ খুব সুন্দৰভাৱে আমি আমাৰ কাম ভাগ কৰি আমি আমাৰ নিজৰ জিলালৈ যদি ঘূৰি আহিব পাৰোঁ সেয়ে আমাৰ ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা। আৰু আজি আমাৰ আপোনালোকৰ অতি মূল্যৱান সময়কণ আহি আমাক যিদৰে আইসকলক উৎসাহ দিলেহি আপোনালোকৰ কাৰণে আমাৰ নিউজ চেনেলক মই মোৰ সভানেত্ৰীৰ ফালৰ পৰা অশেষ ধন্যবাদ মই যোগান কৰিছোঁ। বিহু নৃত্যৰে বিশ্ব অভিলেখ গঢ়া অসমে দিহা নামেৰেও অভিলেখ কৰিবলৈ সাজু হৈছে। মাজত মাত্ৰ কেইটামান দিন বাকী। আমাৰ বিশ্ব অভিলেখৰ কাৰণে আমাৰ গুৱাহাটী পলাকবাৰী পূব মাজিগাঁও 35 চপাবাৰী ৱাৰ্ডত হ'ব। আমাৰ 60,000 মহিলা অংশগ্ৰহণ কৰিব। 12 আমাৰ 5,000 দল হ'ব। এইটো আমাৰ এতিয়া আমাৰ এটা ভাবিব নোৱাৰা এটা আমাৰ অন্তৰত এটা হেৰি পাইছোঁ। আমাৰ এখন বৈকুণ্ঠপুৰী পাম আমি তাতে। আমাৰ 60,000 মহিলাই যিহেতু আমি একেলগে পৰিৱেশন কৰিম তাতে বহুত আনন্দিত হৈছোঁ। চলিত মাহৰ 17 গুৱাহাটীৰ পলাকবাৰীস্থিত 35 মাজিগাঁৱৰ আই সতী ৰাধিকা শিল্পতা সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত হ'ব দিহানাম। গুৰুজনাৰ সৃষ্টিক বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত কৰাৰ লক্ষ্যৰে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা একেলগে 60,000 মহিলাই দিহানাম পৰিৱেশন কৰিব। আজি ধেমাজি মৰিধল আঞ্চলিক বৰনামঘৰত দিহানামেৰে বিশ্ব অভিলেখ গঢ়াৰ উদ্দেশ্যেৰে এদিনীয়া কৰ্মশালাত ধেমাজি জিলাৰ পৰা অংশগ্ৰহণ কৰে 35 মহিলাই। আজি মধুৰ অসম শংকৰ মাধৱ দিহানাম সাংস্কৃতিক কমিটিৰ উদ্যোগত যি 60,000 নামতিৰে বিশ্বৰ দৰবাৰত দিহানামক প্ৰতিষ্ঠা কৰাৰ মহান লক্ষ্য আগত ৰাখি আমাৰ অসমৰ বিভিন্ন জিলাত দিহানামৰ কৰ্মশালা অনুষ্ঠিত কৰিলে ঠিক তেনেকৈয়ে আমাৰ ধেমাজি জিলাতো আজি মৰিধল বৰনামঘৰত দিহানামৰ কৰ্মশালা অনুষ্ঠিত কৰা হৈছে। সদল বোলে ধেমাজিৰ পৰা প্ৰায় 3,000 মহিলাই ইয়াতে অংশগ্ৰহণ কৰা দেখা গৈছে। আমি খুব আনন্দিত যিহেতু শ্ৰীমন্ত শংকৰ গুৰুজনাৰ আদৰ্শৰে দিহানামক বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰিবৰ কাৰণে আইসকলে ইমান ভক্তিভাৱেৰে ওলাই আহিছে। তেখেতসকলৰ যি উৎসাহ উদ্দীপনা সেয়া দেখি আমি সঁচাকৈ অভিভূত হৈছোঁ। আৰু ইয়াৰ জৰিয়তে মই সদৌ অসম শংকৰ মাধৱ সাংস্কৃতিক দিহানাম কমিটিৰ জৰিয়তে যি 60,000 নামতীয়ে বিশ্বৰ দৰবাৰত দিহানামক প্ৰতিষ্ঠা কৰিবলৈ প্ৰয়াস কৰিছে তেখেত সকলোলৈকে মোৰ আন্তৰিক অভিনন্দন আমি ধেমাজি জিলা কমিটিৰ তৰফৰ পৰা নিবেদন কৰিছোঁ। লগতে আজি যি সংবাদ মাধ্যমে আহি আমাৰ এই মহান অনুষ্ঠান ভাগিত আগভাগ লৈ প্ৰচাৰৰ কাৰণে আমাক সহযোগিতা কৰিলে সকলোলৈকে সেয়াৰ পৰা আন্তৰিকতা যাচিছোঁ। আৰু আমাৰ এই দিহানামক বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰাৰ লক্ষ্য আগত ৰাখি 13 ভাগৱত শোভাযাত্ৰা কৰা হৈছিল। সেয়াই আমাৰ প্ৰথম পদক্ষেপ আছিল। গতিকে আমি আহি আহি এতিয়া শেষ অৱস্থাত উপনীত হৈছোঁ আৰু 17 আমাৰ দিহানামক বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰাৰ আমাৰ এক পবিত্ৰ দিন আহি পৰিছে। সেই দিনটোলৈ আমি সকলোলৈকে শুভকামনা জনাইছোঁ। সকলোৰে সুশৰীৰ আৰু সুস্থ মনেৰে যেন আমি অংশগ্ৰহণ কৰি অনুষ্ঠানটি সাফল্যমণ্ডিত কৰিব পাৰোঁ তাৰ কাৰণে সকলোলৈকে ইয়াৰ পৰা অনুৰোধ ধেমাজিৰ পৰা জয়ন্ত বৰাৰ ৰিপৰ্ট টাইম 8।